হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম টেক ইনফ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টো বনাইছোঁ আপোনালোকক এটা ৰিজাল্ট দিবলৈ, আৰু ৰিজাল্টটো হৈছে NRCৰ ৰিটেন এক্সামৰ ৰিজাল্ট। যোৱা বছৰৰ অক্টোবৰ মাহত NRCত মুকলি হৈছিল 89টা পদ আৰু এই পদসমূহৰ যি ৰিটেন এক্সাম অনুষ্ঠিত হৈছিল ডিচেম্বৰ মাহত, সেয়া অলৰেডি হৈ গ'ল আৰু তাৰ ৰিজাল্ট বৰ্তমান মুকলি হৈছে। আৰু আপোনালোকে যদি ৰিজাল্ট চেক কৰিব বিচাৰে তেতিয়াহ'লে যিকোনো এটা ব্ৰাউজাৰত টাইপ কৰিব আছাম টেক ইনফো ডট ইন। ৱেবছাইটটো খোলাৰ লগে লগে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ দেখা পাব, তাৰপিছত স্ক্ৰল কৰিব ৰিজাল্ট ছেকশ্যনত আপোনালোকে যিটো প্ৰথম পোষ্ট দেখা পাব, চাওক NRC আছাম ৰিটেন টেষ্টৰ ৰিজাল্ট মুকলি, এই যিটো পোষ্ট দেখিছে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে নতুন এখন পেজ খোল খাব আৰু এইটো পেজতে আপোনালোকে আপোনালোকৰ ৰিজাল্ট চেক কৰিব পাৰিব, ঠিক আছে। চ' স্ক্ৰল কৰিব, স্ক্ৰল কৰাৰ লগে লগে চাওক যিসমূহ পদৰ বাবে এক্সাম অনুষ্ঠিত হৈছিলে সেই গোটেইবোৰ পদৰ ৰিজাল্ট বৰ্তমান মুকলি কৰা হৈছে আৰু আপোনালোকে মোৰ এই ৱেবছাইটৰ ৰিজাল্টসমূহ চেক কৰিব পাৰিব। প্ৰথমতে চাওক একাউণ্ট মেনেজাৰ, একাউণ্ট মেনেজাৰত যিসমূহ কেণ্ডিডেটক ছিলেক্ট কৰা হৈছে ৰিটেন এক্সামত, সেইসমূহ কেণ্ডিডেটৰ ৰোল নম্বৰ ইয়াত উল্লেখ কৰিছে। আৰু তাৰপিছত চাওক প্ৰজেক্ট এক্সিকিউটিভ HR, এই গোটেইবোৰ যিসমূহ পদৰ এক্সাম অনুষ্ঠিত হৈছিল গোটেইবোৰ পদৰে ইয়াত ৰিজাল্ট মুকলি হৈ গৈছে। কেৱলমাত্ৰ আৰু 2-3টা পদৰ এক্সাম অনুষ্ঠিত হ'বলগীয়া আছে, যেনে জুনিয়ৰ এছিষ্টেণ্ট আৰু কি দুটামান পদৰ এক্সাম অনুষ্ঠিত হোৱা নাই কিছু কাৰণবশতঃ। যেতিয়া এই এক্সামসমূহৰ কিবা নটিছ মুকলি হয় তেতিয়া মই আপোনালোকক মোৰ ৱেবছাইটতে এভেইলেবল কৰাই দিম, ঠিক আছে। এতিয়া যিসমূহ পদৰ ৰিজাল্ট মুকলি হৈছে সেই পদসমূহৰ কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট আৰু পাৰ্চনেল ইণ্টাৰভিউ ডেট মুকলি কৰা হৈছে, সেইটো হৈছে 11 জানুৱাৰী 2019, টাইমটো হৈছে 10:00 AM। অ'কে, আৰু যিটো ভেনু আৰু য'ত আপোনালোকে যাব লাগিব কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট দিবলৈ, সেইটো হৈছে আছাম ইনষ্টিটিউট অফ মেনেজমেণ্ট, পশ্চিম বৰাগাঁও, বিজয়ন পথ, নেয়াৰ IASST, গুৱাহাটী 7810 35। এই যিটো এড্ৰেছ আছে এই এড্ৰেছতে আপোনালোকৰ কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট আৰু পাৰ্চনেল ইণ্টাৰভিউ টেষ্ট অনুষ্ঠিত হ'ব। আৰু যদি আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে PDF ফৰ্মেটৰ ৰিজাল্টটো চেক কৰিব খোজে তেতিয়াহ'লে ইয়াতে চাওক চেক ৰিজাল্ট ইন PDF ফৰ্মেট, ক্লিক হিয়াৰ, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে অফিচিয়েল যিটো ৰিজাল্ট মুকলি কৰিছিল সেইটো আপোনালোকে ইয়াত চাব পাৰিব। চাওক ইয়াতে গোটেইবোৰ পষ্টৰ ৰিজাল্ট ইয়াতে দিয়া আছে আৰু লগতে কিছুমান ইয়াতে ইনষ্ট্ৰাকশ্যন দিয়া আছে, সেইখিনি আপোনালোকে ভালকৈ পঢ়ি ল'ব। অ'কে, তাৰপিছত আপোনালোকৰ যি কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট আৰু পাৰ্চনেল ইণ্টাৰভিউ টেষ্ট আছে তাত আপোনালোকে এপিয়াৰ হ'ব পাৰিব, ঠিক আছে। চ' ফ্ৰেণ্ডছ, এইটোৱে আছিল এটা সৰু আপডেট NRCৰ 89টা পষ্টৰ ৰিজাল্ট ৰিগাৰ্ডিং। মই যিমান পাৰোঁ সহজত বুজাবলৈ ট্ৰাই কৰিছোঁ, যদি কিবা বুজি পোৱা নাই তেন্তে মোক কমেণ্টত জনাব। আৰু এই পষ্টটোৰ লিংক মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপোনালোকে ডাইৰেক্টলি পষ্টটো একচেছ কৰিব পাৰিব। আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক, আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। গতিকে আজিলৈ এইখিনিয়ে, ধন্যবাদ।